guys, namaskar. Moi pasna pasnas vlogs or aniti video loi apunaluk khokoluke punor bar shagotom janaisu. Aha korisu hobole nichoy phale ese. Aru aji hoise mohastomi. Etia moi puja loi jaboloi laisu. Phabilu puja loi jam jehetuke apunalokok logot loi jam aru apunalokok kisu kisu muhurto dekham tat. Gotike ajir vlog tu enekoi start korisu khorote sampurno vlog tu sai thakibo hekot bhalagile like koribo share koribo aru mor channel tu subscribe kori dibo ji hokole notun koi sai ase. তেতে পলক এতিয়া আৰু ঘৰত বেছি পলম নকৰো গৈ থাকো আৰু মোৰ যাব ওলাউতে ইয়া দেখিছে গৰম খাম মানে না যাওতে এনেকুৱা অৱস্থা আৰু তাত বা যাই কি হয় ব্লকছন যাই থাকো আমি এতিয়া গৈ আছো পূজা চাবলৈ আৰু ইয়াতে বেছি মানে পোৱাৰৰ ব্যৱস্থা নাই এই কাৰণে টৰ্চ মাৰিছে ফালে আমি আহি পালো খগ্রাপার পূজা মণ্ডপলৈ এয়া হৈছে খগ্রাপার হৰি মন্দিৰৰ পূজা মণ্ডপ ইয়ালৈ আহিছো আৰু আহি পেলাই ভাবিছো আপোনালোকক দেখাও খগ্রাপারৰ পূজা হয়তো আগৰ তুলনাত অকণমান ব্যতিক্রম হ'ব পাৰে কিয়নো যেহেতুকে কৰোনাৰ সময় চলি আছে এই কাৰণে কেনেকুৱা হয় কি হয় বলকছোন আপোনালোকক লৈ যাও ভিতৰলৈ আমি এয়া হিপালো পূজা দেখিছে পূজাৰ পৰিবেশ হ'ব আপোনালোকক দেখুৱাম কিন্তু এইখিনিত বেছি ভিৰ নাই কাৰণে আমি মাস্ক মাৰা নাই কিন্তু মাস্ক লগতে আছে আৰু এইফালে দেখুৱাম আপোনালোকক আগফালে এইফালে মানুহ হৈছে আমি ইয়ার পৰা ওলালো এতিয়া যাম বাইৰৰ ফালে আগফালে যাম আগফালে আপোনালোকক দেখুৱাই আছো আমি তাৰ পৰা ওলালো আৰু দেখিছে আনবাৰৰ তুলনাত যথেষ্ট পৰিমাণে মানুহৰ ভিৰ কম ইয়াতে ভালো হৈছে যেহেতুকে কৰোনাৰ সময় এনেদৰে সামাজিক দূৰত্ব মানি চলাটো ভাল আৰু পূজা মানেতো এইবোৰে দেখিছে আপোনালোকে ইয়াৰ পৰিবেশ আৰু এখন খগ্রাপাৰ হয় খগ্রাপাৰৰ পূজা আপোনালোকক দেখুৱাই আছো আৰু এবাৰ বেছি মানে দোকান চোকান নাই নিবিন আগৰ নিচিনা মানে বেছি নাই অলপ অলপ লাজ লাজ লাগি থাকে আৰু মানুহ আৰু কথা ক'ব তথাপিও কৈ আছো আৰু আগফালে যাম যাই পেলাই আপোনালোকক দেখুৱাম গৰম লাগছি ও মা ঠাণ্ডা লাগিছে গৰম লাগছি তাৰমানে আৰু এনেই বেলেগ বাৰৰ দৰে বেছি মানুহ হোৱা নাই এতিয়া মানুহৰ মাজত নাই মানুহৰ ভিৰৰ মাজত নাই সেইকাৰণে আমি মাস্ক মাৰা নাই তেতিয়া আমি সেইফালে যাওঁ তেতিয়া মাস্ক মাৰিম আৰু এতিয়া চাওক এইফালৰ পূজা সেইফালকে এইফালে অকণমান মানুহৰ ভিৰ আছে এতিয়া আমি ফাইনেলি আহি পালো এইফালে আৰু সেইফালে আপোনালোকে দেখিছিল কিন্তু সেইফালতকৈ এইফালে মানুহ অলপ বেছি আছে মানুহ দেখিলে ভালো লাগে বেছি মানুহ হ'লে ভালো লাগে সেইকাৰণে এইফালে আৰু এতিয়া আমি আগফালে যাবলৈ হ'লে এই হাৱেটো পাৰ হ'ব লাগিব গতিকে এতিয়া আমি পাৰ হৈ আছো এইবাৰ বলকছোন আমি এইখন পূজা মণ্ডপলৈ যাও আৰু ইয়াতে চলি আছে নাম আপোনালোকক দেখাও অকণমান
আমি ইয়াতে অকণমান সময় ৰলো আৰু আপোনালোককো দেখুৱালো এতিয়া ইয়াৰ পৰা ওলালো আৰু আগফালে যাই আছো আৰু আমাৰ ছোৱালী মহিলাসকলৰতো এইবোৰ মেইন হয় মানে এইবোৰ দোকান চোকান দেখিলে এবাৰ সোমাবৰ মন যায় দিয়কচোন সেইকাৰণে আমিও আহিলোঁ আৰু আৰু পূজাত আহি আৰু এজনী ফ্ৰেণ্ডক লগ পালোঁ আমি মানে স্কুলত একেলগে পঢ়িছিলোঁ তাই বিয়া হ'ল বাচ্চাও আছে এয়া টিকলি কিউট কিউট লগ পালোঁ ভাল লাগিল বহুত দিনৰ পিছত লগ পালোঁ আজি ভাল লাগিল লগ পাই আমি সেইফালৰ পৰা আহিলোঁ এতিয়া আৰু আগৰ ঠাইত আহিছোঁ আগতে য'ত আহিছিলোঁ এইফালে আহি আছোঁ আৰু এতিয়া আমি কি কৰিম এতিয়া আমি এইটো খাবলৈ খোৱাটো মেইন সেইকাৰণে আমি এতিয়া খাম চাওমিন লৈ লৈছোঁ আৰু চব মানে হোটেলতে মানুহৰ ভিৰ গতিকে আমি ইয়াতে আহিলোঁ ইয়াতে খাম গৈছে এইফালে আমি চাওমিন খাম ইয়াতে আৰু তাইও আছে এইফালে পূজাত আহি যদি জেলেপি নাখাওঁ জেলেপি নলওঁ কিহৰনো পূজাহে হয়নে সেয়েহে আমি আহিছোঁ জেলেপিৰ দোকানলৈ আমি এতিয়া ল'ব আহিছোঁ জেলেপি মানে পূজাত জেলেপিটো মেইন সেইকাৰণে আমি ল'ব আহিছোঁ এয়া এইফালে জেলেপি আছে এতিয়া 9:00 বাজিল আৰু এইফালে চাওক ভিতৰৰ ফালে এটাও মানুহ নাই এটা দুটা মানে কমিটিৰ মানুহখিনি আছে আৰু চৰকাৰৰ নিয়ম মানি পেলাই এনেকৈ যে এইখিনি কৰিছে এইটো ভাল লাগিছে গতিকে বেছি মানুহ নাই এতিয়া 9:00 বাজিল আমিও ঘৰৰ ফালে যাই থাকোঁ ব'লক নল্লি আৰু এতিয়া ঘৰ আহি পালোঁ 9:30 বাজিল ঘৰ আহি পোৱাৰলৈকে আৰু পূজাত আপোনালোকক দেখুৱালোঁ কিছু কিছু মুহূৰ্ত মানে এইবাৰ পূজাত বেছি মানুহ হোৱা নাই আগতকৈ বহুত মানুহ কম মানুহৰ ভিৰ কম ভালেই হৈছে বাৰু কৰোণাৰ কাৰণে যিহেতুকে ভিৰ হ'লে বেয়াও ভালেই হৈছে আৰু আজি যাই পেলাই বহুকেইটা স্কুল ফ্ৰেণ্ডক লগ পালোঁ বহুত ভাল লাগিল আৰু এতিয়া ৰাতি হ'ল যিহেতুকে ঘৰ আহি পালোঁ আজিৰ ব্লগটো এইখিনিতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিল যদি ভাল লাগিল প্লিজ এটা লাইক কৰি দিব কমেণ্ট কৰি জনাব আপোনালোকৰ কেনে লাগিল আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ সকলোৱে হাঁহি থাকক ফূৰ্তি থাকক বাই বাই